তেওঁলোকে নিৰ্বাচন অহাৰ ঠিক আগে আগে চৰকাৰী খৰচত তেওঁলোকে এটা প্ৰচাৰ চলাই ল'লে তেওঁলোকৰ চৰকাৰৰ লগত যিসকলৰ ভাল সম্পৰ্ক সেইবিলাক মানুহে যদি ধনী মানুহবিলাকে মেডিয়া কিনি লৈছে ধনী মানুহৰ স্বাৰ্থত যদি চৰকাৰে কথা কয় গতিকে সেই মেডিয়াত আৰু ৰাইজৰ কথা কেনেকৈ ওলাব আমি এই ইলেকশ্যনৰ ইছ্যু কি ইলেকশ্যনৰ ইছ্যু হৈছে বদৰুদ্দিন আজমল চমক সৃষ্টিৰে গণতন্ত্ৰক বিপথে পৰিচালিত কৰাৰ অপচেষ্টা চলিছে নেকি সেই চমকত ভুল গৈছে নেকি আপুনি আজিৰ খণ্ডত বিশিষ্ট লেখক তথা অসম নাগৰিক সমাজৰ সাধাৰণ সম্পাদক পৰেশ পালাকাৰে কি ক'লে চাও হওক নাই দুটা কথাত মই আছোঁ মানে মই ক'ব বিচাৰিছোঁ এটা হৈছে ইলেকশ্যন ঠিক মানে ইলেকশ্যনৰ আচৰণবিধি বোলা কথা এটা আছে ন ইলেকশ্যন খনৰ আচৰণবিধি আৰম্ভ হোৱা চালু হোৱাৰ আগতে দুমাহ আঢ়ৈ মাহ আগতে তেওঁলোকে আপোনালোকে গুৱাহাটীখন মনত পেলাওকচোন কি অৱস্থা হৈ আছিলে গুৱাহাটীৰ ৰাস্তা ঘাট সকলোতে তেওঁলোকে মিনিষ্টাৰ প্ৰায় চিফ মিনিষ্টাৰ হেল্থ মিনিষ্টাৰ ফাইনেন্স মিনিষ্টাৰ তেওঁলোকৰ ছবি দি এনেকুৱা এটা চিটুৱেশ্যন কৰি পেলাইছিলে আৰু সেইবিলাক কিন্তু চব চৰকাৰী খৰচত দেই সেই চব এডভাৰটাইজমেণ্টবিলাক কিন্তু চৰকাৰী খৰচত কৰিছে কৰি তেওঁলোকে তেতিয়াই আৰু তাত সেই সময়তে তেওঁলোকে স্কীমবিলাক এনাউন্স কৰিছে কিবা কৰিছে তে তেওঁলোকে প্ৰথম কথা হৈছে যে তেওঁলোকে তেওঁলোকৰ ভিছন ডকুমেণ্টত তেওঁলোকে যিবোৰ কথা আছিলে সেইবোৰ তেওঁলোকে সম্পূৰ্ণৰূপে পাহৰি গ'ল সেইবোৰ তা অথচ নিৰ্বাচন আৰম্ভ হোৱাৰ ঠিক আগমুহূৰ্তত দুমাহ আঢ়ৈ মাহ থকোঁতে তেওঁলোকে গোটেই অসমত এনেকুৱা এটা কেম্পেইন চলালে আৰু যিটো কেম্পেইন চলাইছে তেওঁলোকে চৰকাৰী পইচাত চৰকাৰী পইচাত তেওঁলোকে এনেকুৱা এটা কেম্পেইন চলালে আৰু তাত সেই সময়তে তেওঁলোকে কি হৈছে মানুহৰ এই একাউণ্টত পইচা সোমাই দিয়া স্কুটি দিয়া কিবা দিয়া দি তেওঁলোকে নিৰ্বাচন অহাৰ ঠিক আগে আগে চৰকাৰী খৰচত তেওঁলোকে এটা প্ৰচাৰ চলাই ল'লে মানুহে ক'বও নোৱাৰে যে স্কীমৰ এডভাৰ্টাইজমেণ্ট কৰিছে অথচ তেওঁলোকৰ পাৰ্পাজটো কিন্তু সম্পূৰ্ণৰূপে এই নিৰ্বাচনটোক ইনফ্লুৱেঞ্চ কৰা প্ৰভাৱিত কৰা সেইটো এটা কৰিলে কৰি তাৰপিছত আৰু যিখিনি কৰিছে দেখিছোৱেই আমি দুই নম্বৰ কথা হ'ল সেইটো তেওঁলোকে অতি সেইটো সেইটোৱে মানুহক কেনেকুৱাকৈ প্ৰভাৱিত কৰিলে এক নম্বৰ কথা দুই নম্বৰ কথা এতিয়া আমি যিটো দেখিছোঁ সেইটো গণতন্ত্ৰৰ কাৰণে অত্যন্ত বিপদজনক কি কাৰণে বিপদজনক যে নিৰ্বাচন এটা যেতিয়া হয় নিৰ্বাচন এটা হোৱা সেই সময়ত মানুহে কি কৰিব লাগে যে মানুহৰ আজি অসমৰ কথা কৈছোঁ অসমৰ এখন চৰকাৰ আমাৰ অসমৰ কাৰণে আমাৰ কাৰণে আটাইতকৈ প্ৰয়োজনীয় কথা কি যে অসমৰ ডেভেলপমেণ্ট ডেভেলপমেণ্ট মানেনো কি উন্নতি মানেনো কি উন্নতি মানে হৈছে যে অসমৰ মানুহে তেওঁলোকে যাতে কৰ্মসংস্থান পায় তেওঁলোকে যাতে নিজৰ ভৰিত নিজে থিয় হৈ তেওঁলোকে নিজৰ উপাৰ্জন কৰিব পাৰে তাৰ মানুহৰ যাতে শিক্ষা শিক্ষা স্বাস্থ্য এই ধৰণৰ যিখিনি সেৱা আছে সেইখিনি যাতে মানুহে পায় সেইবোৰ কথা এতিয়া সম্পূৰ্ণৰূপে তল পৰি গৈছে আৰু তেওঁলোকে কৈছে কি যে তেওঁলোকে এনেকুৱা এটা চমক সৃষ্টি কৰিছে তেওঁলোকৰ যিটো ইলেকশ্যন যিটো কেম্পেইন যি ইলেকশ্যনৰ যিটো প্ৰচাৰ তেওঁলোকে এনেকুৱা ধৰণৰ হেলিকপ্টাৰ আনিছে অমুক আনিছে তমুক আনিছে নাচ গান অৰ্থাৎ চৰকাৰৰ যিটো পাৰ্ফৰ্মেঞ্চ চৰকাৰে কি কৰিলে কি নকৰিব সেই কথাবিলাক সম্পূৰ্ণৰূপে তেওঁলোকে ম্লান কৰি দিলে মানুহৰ মাজৰ পৰা মানুহৰ যিটো যিটো ৰাজনৈতিক বিতৰ্কত সেইবোৰ কথা নাই কেৱল নাচ গান কিমান মানুহ হৈছে কিমানখন হেলিকপ্টাৰ চলাইছে দি মানুহৰ মাজত এটা তেওঁলোকে এটা যাদুকৰী এটা প্ৰভাৱ বিস্তাৰ কৰিব বিচাৰিছে দি মানুহৰ মাজত মানুহক ভেলকি বাজি কৰি তেওঁলোকে মানুহক তেওঁলোকৰ পক্ষে আনিবৰ কাৰণে চেষ্টা কৰিছে আৰু এই যিটো পৰিৱেশ তেওঁলোকে সৃষ্টি কৰিছে সেইটো গণতন্ত্ৰৰ কাৰণে অত্যন্ত বিপদজনক কথা আৰু পৰিপন্থী কথা কিয়নো গণতন্ত্ৰত যিবিলাকৰ মানুহৰ জীৱন জীৱিকাৰ যিবোৰ প্ৰশ্ন সেইবোৰহে গুৰুত্ব পোৱা উচিত আজি সংবিধান কিমান সুৰক্ষিত গণতান্ত্ৰিক প্ৰমূল্যৰ প্ৰতি ভাবুকি আহিছে নেকি এই সন্দৰ্ভত কি ক'লে পৰেশ মালাকাৰে ভাৰতবৰ্ষৰ সংবিধানত কেতিয়াও কোনো এটা গোষ্ঠী এটা জাতিৰ কথা ইয়াত কোৱা হোৱা নাই ভাৰতবৰ্ষৰ সংবিধানটোত কোৱা হৈছে যে ভাৰতবৰ্ষৰ সকলো জনগোষ্ঠীক সমানে এই সমানে সুবিচাৰ কৰিব লাগিব গতিকে ইয়াত যেতিয়া তেওঁলোকে বাৰম্বাৰ হিন্দু মুছলমানৰ কথা কৈ আছে ইয়াত যেতিয়া কেবিনেট মিনিষ্টাৰে এতিয়া যেতিয়া আমি এই ইলেকশ্যনৰ ইছ্যু কি ইলেকশ্যনৰ ইছ্যু হৈছে বদৰুদ্দিন আজমল হেৰি বদৰুদ্দিন আজমল কেনেকুৱাকৈ এটা ইছ্যু হ'ব পাৰে ইলেকশ্যনৰ ইছ্যু হ'ব পাৰে তাৰ অৰ্থটো কি যে তেওঁলোকে তাৰমানে গোটেই ইলেকশ্যনটোকে এটা সাম্প্ৰদায়িক বিভাজন এটা আনিব বিচাৰিছে আৰু সাম্প্ৰদায়িক বিভাজন নিয়ম মতেতো আচলতে ইলেকশ্যন কমিশ্যনেৰেই ইণ্টাৰভিন কৰিব লাগে বৰৰুদ্দিন আজমল এজন ভাৰতবৰ্ষৰ এজন বৈধ নাগৰিক তেওঁ এম পি এম পি এজন তেওঁ তেওঁৰ কথা তেনেকুৱাকৈ কোৱাটো আচলতে কেনেকুৱা ধৰণৰ কথা এইটো এটা সাংঘাটিক ধৰণৰ সাম্প্ৰদায়িক কথা নহয় জানো গতিকে এইটো আমাৰ সংবিধানৰ যিটো মূল যিটো স্পিৰিট সংবি সংবিধানৰ যিটো মূল আদৰ্শ তাৰ বিৰুদ্ধে যোৱা কথা নহ'ল জানো এইটো এই ধৰণৰ কথাটো গতিকে তেওঁলোকেতো সেইটো কৰি আছে আৰু সেইটোতো আমাৰ যিটো দেশৰ যিটো সাংবিধানিক পৰম্পৰা যিটো গণতান্ত্ৰিক পৰম্পৰা তাৰে এইটো বিৰোধী কথা এতিয়া মই উদাহৰণ দিছোঁ কা আন্দোলনৰ সময়ত কা আন্দোলনৰ সময়ত কি হ'ল আমাৰ পাঁচজনকৈ ল'ৰা ছোৱালী হেৰি হৈ গ'ল নহয় এওঁলোকৰ কথাটো হৈছে যে এখন গণতান্ত্ৰিকভাৱে নিৰ্বাচিত চৰকাৰ এখনৰ তেওঁলোকৰ কি কৰ্তব্য হৈছে যে মানুহৰ মাজতো অভাৱ অভিযোগ থাকিবই পাৰে আৰু প্ৰতিখন প্ৰতিটো চৰকাৰে যে তেওঁলোকৰ সকলো অভাৱ অভিযোগ যে তেওঁলোকে পূৰণ কৰিব সেইটোও নহয় কিন্তু ঘটনাটো হৈছে কি যে যেতিয়াই মানুহৰ মাজত কিবা এটাক লৈ পেলাই অসন্তুষ্টি উদ্ভৱ হয় তেতিয়া এখন গণতান্ত্ৰিক চৰকাৰ এখনৰ কৰ্তব্য হৈছে যে তেওঁলোকৰ লগত আলাপ আলোচনা কৰা সেইটোহে কৰা আৰু এতিয়া আমাৰ কি হৈছে এতিয়া হৈছে যে তেওঁলোকৰ চৰকাৰক যদি কোনোবাই সম সমালোচনা কৰিলে তাক তেওঁলোকে দেশদ্ৰোহী দেশদ্ৰোহী সজাই দিয়ে কোনোবাই যদি তেওঁলোকৰ চৰকাৰী নীতিক সমালোচনা কৰিলে তাক তেওঁলোকে দেশদ্ৰোহী কৰি দিয়ে হা আৰু তেওঁলোকে কি কৰিছে যে আমাৰ ভাৰতবৰ্ষৰ যিবিলাক ইনষ্টিটিউচন যিবিলাক ইনষ্টিটিউচন ডেম'ক্ৰেছিৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ চুপ্ৰিম ক'ৰ্ট চি বি আই পাৰ্লিয়ামেণ্ট হা এই যিবোৰ ইনষ্টিটিউচনবিলাক যিবোৰ আছে এইবিলাক হৈছে গণতন্ত্ৰৰ একোটা পিলাৰ একোটা সৌধ তেওঁলোকে বিভিন্ন প্ৰকাৰে এই যিবোৰ অনুষ্ঠান সেই অনুষ্ঠানবিলাকৰ তাৰ যিটো স্বতন্ত্ৰতা সেই স্বতন্ত্ৰতাটো তেওঁলোকে নোহোৱা কৰিব বিচাৰিছে দুৰ্বল কৰি দিব বিচাৰিছে গতিকে এখন এই যিবোৰ যদি জুডিচিয়েৰী আমাৰ যদি ন্যায় যিটো ব্যৱস্থা সেই ন্যায় ব্যৱস্থাটো যদি দুৰ্বল হয় আৰু ফৰ্থ ষ্টেট বুলি যিটো কয় ফৰ্থ পিলাৰ যিটো কয় গণতন্ত্ৰৰ যিটো সেইটো হৈছে এই যিটো জাৰ্ণেলিজিম এইটোক তেওঁলোকে সাংবাদিকতা বা তেওঁলোকে যিটো আমাৰ যিটো প্ৰচাৰ মাধ্যম প্ৰচাৰ মাধ্যমক তেওঁলোকে এনেকুৱাকৈ তেওঁলোকে নিয়ন্ত্ৰণলৈ আনিছে যে প্ৰচাৰ মাধ্যমটো আজিকালি অসম ভাৰতবৰ্ষত এইটো আটাইতকৈ মানে সকলোৱে কয় যে মেডিয়া ইজ চ'ল্ড আউট অৰ্থাৎ মেডিয়াই ঈশ্বৰ লাউত কিয় মেডিয়াই যদি তেওঁলোকৰ চৰকাৰৰ লগত যিসকলৰ ভাল সম্পৰ্ক সেইবিলাক মানুহে যদি ধনী মানুহবিলাকে মেডিয়া কিনি লৈছে ধনী মানুহৰ স্বাৰ্থত যদি চৰকাৰে কথা কয় গতিকে সেই মেডিয়াত আৰু ৰাইজৰ কথা কেনেকৈ ওলাব ৰাইজৰ কথা ওলাবই নোৱাৰে গতিকে তেওঁলোকে প্ৰথম কথা গণতান্ত্ৰিক যিটো পৰম্পৰা সেইটো তেওঁলোকে মানি চলা নাই দুই নম্বৰ কথা তেওঁলোকে যিবোৰ আমাৰ যিবোৰ ভাৰতবৰ্ষৰ যিটো সাংবিধানিক গণতন্ত্ৰৰ যিবিলাক মূল সৌধ প্ৰচাৰ মাধ্যম ন্যায়ালয় ন্যায় ব্যৱস্থা তাৰপিছত অন্যান্য যিবিলাক ইনষ্টিটিউচন আছে হায়াৰ এডুকেশ্যনৰ যিটো যিবিলাক ইনষ্টিটিউচন সেই সকলোতে তেওঁলোকে এনেকুৱা ধৰণৰ হস্তক্ষেপ কৰিছে যে এই সকলোৰে যিবোৰ স্বতন্ত্ৰতা ইণ্ডিপেণ্ডেঞ্চ সেইটো তেওঁলোকে নোহোৱা কৰিব বিচাৰিছে আৰু বিচাৰি তেওঁলোকে এক ধৰণৰ মানে যিটো যিটো ফেঁচিবাদী বুলি কয় যিটো চৰিৰ চৰিৰ তন্ত্ৰ যিটো বুলি কয় যে এক ধৰণৰ তেওঁলোকে যি ধৰণৰ কথা ক'ব তেওঁলোকে যি ধৰণৰ ব্যৱস্থা কৰিব সেইটোকে যেন সকলোৱে সমৰ্থন কৰিব লাগিব তেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে গতিকে সেইকাৰণে তেওঁলোকে মানুহক কিবা এটা কথা ক'লে কাৰোবাৰ এগেঞ্চ ষ্ট্ৰেডিশ্যনৰ কেছ লগাই দিছে সাংবাদিকে ৰিপৰ্ট কৰিবলৈ যাওঁতে তেওঁলোক নি পেলাই জেলত থৈ দিয়ে অমুকক জেলত থৈ দিয়ে তমুক জেলত থৈ দিয়ে এইটোতো এটা গণতন্ত্ৰৰ কাৰণে সাংঘাটিক ভাবুকিৰ কথা এইটো এটা গণতান্ত্ৰিক পৰিৱেশৰ কাৰণে সম্পূৰ্ণ পৰিপন্থীৰ কথা এতিয়া উত্তৰ দিয়াৰ সময় ই ভি এমত আপুনি আপোনাৰ উত্তৰ দিব আপুনি কল খাব নে বাকলি খাব সেই সিদ্ধান্ত আপোনাৰ আপুনি নিশ্চয়কৈ সিদ্ধান্ত ল'ব পুনৰ এক গুৰুত্বপূৰ্ণ বিষয় লৈ আমি আহি আছোঁ চাই থাকিব নৰ্থ ইষ্ট নাও